ভগৱান শ্ৰীৰামে যেতিয়া ৰাৱণক বধ কৰি আহিছিল তাৰো তেতিয়া ইয়াতে স্নান কৰিছিল, গা ধুইছিল তেওঁ ইয়াতে। আৰু এইটোৱে ঘাট হৈছে, চাই থাকিব। হেল্ল' গাইছ, আপোনালোকক এতিয়া লৈ যাম মই ৰামচৰমত, ৰামেশ্বৰমৰ যে শ্ৰীৰাম টেম্পললৈ লৈ যাম। তাৰপৰা আপোনালোক হনুমান মন্দিৰ দেখাম, এটা এটাকৈ ভিডিঅ' দেখাই গৈ থাকিম। লাষ্টত মই দেখামগৈ আপোনালোক ৰাম সেতু, য'ত মানে ধনুষ্কটি ৰামৰ সেতু, য'ত সীতা ৰামে মানে ৰাম সেতু বান্ধিছিলে, তাত লৈ যাম লাষ্টত। আপোনালোকে ভিডিঅ' চাই গৈ থাকিব, বহুত মজা লাগিব। তো এতিয়া মই ফাইনেলি গা চা ধুই ৰেডি হৈ ল'লোঁ, আৰু এতিয়া এইটো চাইডে মানে গা চা ধুবৰ কাৰণে জেগা আছে। আৰু ইয়াতে আৰু গাইছ, ইয়াকে কয় অগ্নি দেৱতা। ইয়াতে ভগৱান শ্ৰীৰামে যেতিয়া ৰাৱণক বধ কৰি আহিছিলে, ইয়াতে গা চা ধুই তেওঁ পাপবিলাক খণ্ডন কৰিছিলে, আৰু ইয়াত গা ধুলে পাপ খণ্ডন হয় এই অগ্নি দেৱতা সাক্ষী কৰি। তো আৰু এইফালে চাওক কিমান বেছি মানুহ হয় মানে ইয়াত গা পাকত ধুই আছে, আৰু ইয়াত গা পা ধুই পানীহে আপোনালোকে যাব পাৰিব ৰাম টেম্পলৰ, ৰামচৰণ যিটো টেম্পল আছে মন্দিৰত সোমাব পাৰিব। ইয়াত গা ধুই আকৌ তাত বাইস্কুণ্ডত বুলি এটা নাট আছে, ভৰি আছে, তাত গা ধুব লাগিব, তাতো গা ধুব লাগিব। তাৰপিছতে আপোনালোকে পূজা পাতল কৰিব, আৰু আমি দেখাই গৈ আছোঁ, আপোনালোকে চাই থাকক। তো এতিয়া মই গাটো ধুই ল'লোঁ, চাওক আমি গা ধুই ল'লোঁ, আৰু লোৱাৰ পিছত দেখাই গৈ আছোঁ। জয় শ্ৰীৰাম। আৰু এইফালে চাওক মোৰ লগত ভেন্দ কলকাতি। আমি প্ৰথম ক'ত যাম এতিয়া? আমি এতিয়া গৈ আছোঁ ৰামেশ্বৰম টেম্পলত গৈ আছোঁ, আপোনালোকে চাই থাকিব। আৰু আমাৰ ফ্ৰেণ্ডসকল আহি আছে, আমি কোম্পানীৰ ফালৰ পৰা মানে আমি 19 জন ল'ৰা আহিছোঁ, সকলো আহি আছে। তো আপোনালোকে ভিডিঅ'ত চাই গৈ থাকিব, আমি তাত ৰামেশ্বৰম টেম্পল দেখাম, তাৰপৰা হনুমান মন্দিৰ দেখাম, আমি যিমানখিনি পাৰোঁ আমি দেখা দেখা গৈ আছোঁ, ভিডিঅ'টো সম্পূৰ্ণ চাই গৈ থাকিব। আৰু গাইছ, আপোনালোকে আহিলোঁ ইয়াত সমুদ্ৰত স্নান কৰি গা ধুই আহি পানি আপুনি এইটো ৰাস্তাই আহিব লাগিব। আহি আৰু এখন উত্তৰ দিশৰ গেট হয়, এইফালে এখন উত্তৰ দিশৰ গেট হয়, এইফালৰ পৰা অলপ অলপ দেখা পাইছে, চাওক। মই আগত ওচৰত গৈ দেখাইছোঁ। আৰু গাইছ, আমি ফাইনেলি আহি আছোঁ শ্ৰীৰাম টেম্পল চাবলৈ, ৰামৰ টেম্পল, শ্ৰীৰামকৃষ্ণ এইফালে আছে টেম্পলৰ এখন গেট, এখন গেট আৰু ইফালে এখন গেট আছে, আপোনাৰ দেখাই গৈ থাকিম, চাই গৈ থাকিব ভিডিঅ'টো। আৰু গাইছ, এই মন্দিৰত মোৰ আগতে আপোনালোকে চাৰিখন গেট আছে, পূব পশ্চিম উত্তৰ দক্ষিণ চাৰি চাইডে চাৰিখন গেট আছে। এখন হৈছে উত্তৰ দিশৰ এখন গেট, আৰু এইফালেদি তেওঁলোকৰ দেৱালয় চাওক, এই চাইডে দেৱালয়েদি, আৰু এইফালেও দেখাই দিছোঁ, এইফালে ৰামেশ অগ্নি দেৱতা তাত স্নান কৰি ইফালে আহিব পাৰিব। আমি এতিয়া মানে আহি আছোঁ, আৰু সোমামগৈ বেছি দিনাই, অলপমান যাব লাগিব, গৈ আপোনালোকক দেখাইছোঁ ভিডিঅ'টো, ভিতৰত সোমাই যাম। যদিও আজি পূজা পাল কৰিব নোৱাৰোঁ, হ'লেও মানে দেখাম, আজি পূৰ্ণিমা কিবা এটা আছে, সেইকাৰণে আজি মন্দিৰত পূজাৰী নাই, কিন্তু আমি ভিতৰটো সম্পূৰ্ণ দেখাম, পূজাৰী নহ'লেও মন্দিৰ ভিতৰত সোমাই দেখাম, তো ভিতৰত চাই গৈ থাকিব। আৰু গাইছ, আপোনালোকে যেতিয়া স্নান কৰি আহিব, আহি পানি ইয়াত প্ৰথমে পাব শ্ৰীৰামকৃষ্ণ মাতাম। মই আপোনালোকক জুম কৰি দেখাই দিছোঁ, মই ইয়াত যদিও এতিয়া নোসোমাম, সোমাব নোৱাৰিম, আমাৰ টাইমো বহুত কম হৈছে, আপোনালোকে চাই লওক ইয়াত আহিলে সোমাব পাৰিব। তো মই এইফালেদি আৰু লেফ্ট ছাইডেদি আগলৈ গৈ থাকোঁ, আগলৈ গৈ আপোনালোকক দেখামগৈ। গাইছ, মই এতিয়া আহি আছোঁ ৰামচৰণ মন্দিৰ সোমাবলৈ, ৰাম শ্ৰীৰামৰ মন্দিৰ ৰামচৰণ টেম্পলত সোমাব আহি আছোঁ, আপোনালোকে চাব, বহুত ভাল লগা হয় ইয়াত, মানে ৰামায়ণ মহাভাৰতসকলে চাইছে, ৰামায়ণসকলে চাইছে, চাইটো বুজি পাইছে। তথাপিতো মই আজি জেগাটো দেখাবলৈ আহিছোঁ ৰামেশ্বৰম, তো বহুত ভাল লগা জেগা হয়। আৰু গাইছ, ইয়াতে স্থাপন কৰিছিলে প্ৰভু শ্ৰীৰাম আৰু সীতাই মহাদেৱৰ তৃতীয় 12 নম্বৰ লিংগটো ইয়াতে স্থাপন কৰিছিলে, আপোনালোকে চাব। আৰু গাইছ, মই ফাইনেলি আহি গেটৰ পশ্চিম দিশৰ গেটখন পালোহি, মানে ইয়াৰে মেইন গেট হয় পশ্চিম দিশৰ, আৰু হিন্দু ধৰ্মৰ শ্ৰেষ্ঠ ধাম, চাৰিখন ধামৰ ভিতৰত ইয়াতে ৰামেশ্বৰমৰ ধামখন চতুৰ্থ ধাম হয়, আৰু ইয়াত পূজা পাতল চলি আছে, চাই লওক, এইফালে দেখাইছোঁ। আৰু গেটলৈ সোমাই আহি আছোঁ মই ভিতৰ ফালে দেখাই। আৰু গাইছ, আপোনালোকে মন্দিৰত সোমোৱাৰ আগত ভগৱান শ্ৰীৰামে যেতিয়া ৰাৱণক বধ কৰি আহিছিলে, য'ত গা ধুইছিলে, সেই জেগাত গা ধুই আহি মন্দিৰত সোমাব পাৰিব। আপোনালোকে গা ধুই আহি এনেকৈ লাইন হ'ব লাগিব, চাওক যেনেদৰে লাইন হৈ আছে, আৰু ইয়াত লাইন হৈ পূজা পাতল কৰিব পাৰিব। আপোনালোকে যেনেকৈ চাকি কিবাকিবি দিব আনিছে, যদি শৰাই হোৱা ইয়াতে দিব লাগিব। গাইছ, মই এতিয়া মন্দিৰ দেৱালয়ৰ সন্মুখত মন্দিৰ দেখাই দিছোঁ, আপোনালোকে চাওক এনেকৈ। আৰু মন্দিৰ ভিতৰত আছে প্ৰভু শ্ৰীৰাম আৰু সীতাই বনাৰ শিৱলিংগ, আৰু হনুমানজী কৈলাসৰ পৰা অনা শিৱলিংগ আছে, মই ভিতৰত সোমাই গৈ আপোনাক দেখাই আছোঁ। আৰু গাইছ, মই এতিয়া মন্দিৰৰ ভিতৰফালে সোমাই আহিছোঁ, ভিতৰ ভাগটো আপোনালোকক দেখাই দিছোঁ, চাওক শ্ৰীনাথ ৰামনাথ স্বামীৰ মন্দিৰ টেম্পলৰ ভিতৰতো দেখাই দিছোঁ, আৰু এইফালে দেখাই দিছোঁ, চাওক জুম কৰি, আৰু চাইডে ফালে ঘূৰাই দেখাইছোঁ, আপোনালোকে চাওক দু চাইডে, আৰু চাই থাকক। আৰু এইফালে ইয়াতে আছে বাইস্কুণ্ড নাট, ইয়াতে বাইস্কুণ্ড নাটত গা ধুলে পাপ খণ্ডন হয় বুলি কয়। তো আৰু গাইছ, মই এইফালে দেখাইছোঁ পূজা পাতল কৰি থকা, ইয়াততো ভিডিঅ' মানে মই ফটো মাৰিয়ে দেখাইছোঁ আপোনালোকক, ভিডিঅ' কৰা এলাউড নাই। আৰু এইফালে চাওক মহাদেৱৰ লিংগ, 12 নম্বৰ লিংগ ইয়াতে স্থাপন কৰা হৈছে, আৰু হনুমানজী আৰু
কৈলাসৰ পৰা লৈহা লিংগ আৰু শ্ৰীৰাম আৰু হিতাই স্থাপন কৰা লিংগ ইয়াতে স্থাপন কৰা আছে চাওক মহাদেৱৰ। তো গাইজ আজিলৈ ভিডিঅ'টো ইমান আছিল আৰু মই আপোনালোকক নেক্সট পাৰ্টত দেখাই আছোঁ লক্ষ্মণ মন্দিৰ, হনুমানৰ পঞ্চমুখী মন্দিৰ আৰু ৰামৰ য'ত খৰম য'ত থোৱা আছে তাত দেখাম। আপোনালোকে ভিডিঅ' চাই গৈ থাকিব, ভাল লাগিব নিশ্চয়।